স্থানীয় ঘৰুৱা এখন পূজা বহুদিনৰ পৰা এই পূজাখনৰ লগত আমি জড়িত হৈ আছোঁ যেতিয়া ৰাজনীতিত নাছিলোঁ তেতিয়াও জড়িত হৈছিলোঁ আৰু সদায় এই পূজা ভাগি ইয়াতে কৰা হয় যোৱাবাৰ কিবা ঘৰুৱা এটা অসুবিধাত পূজা কৰা নহ'ল আজি সকলোৰে শান্তিৰ বাবে সকলোৰে উন্নতিৰ বাবে বিশেষকৈ নতুন প্ৰজন্ম আগবাঢ়ি যাওক অসমখন শান্তিময় হওক শক্তিশালী হওক তাৰ বাবে এভাগি পূজা কৰিব এনেইতো এইটো ঘৰুৱাভাৱে পূজা বুলি তেনেকুৱা সমষ্টিত যোৱা হ'ব দুই এখন পূজা য'ত আমাক নিমন্ত্ৰণ জনাইছে সেই সকলোখিনি পূজাত এভাগ দেখা দিম যোৱা বছৰ পূজা নহ'ল কাৰণে এইবছৰ পূজা হ'ব না আহি গ'ল নেকি আহি গ'ল